এই ৰাইট চাইডৰ ভৰিখন বেলেঞ্চ নাইকিয়া হৈ গৈছে এইখিনিৰ পৰা এই টিকাকেইটা বহুত বিষ আছিলে চিয়'ৰ ঠিক আছে 100%। হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ আজি মই মোৰ চেণ্টাৰ গুৱাহাটীৰ পৰা আৰু এবাৰ মোৰ তাত এজন পেচেণ্ট আহিছে আমি জানিম কথা পাতিম আজি তেখেতৰ বিষয়ত অলপ চ' কি নাম আপোনাৰ নমস্কাৰ মোৰ নাম শ্ৰী থানেশ্বৰ পাটক অ'কে ক'ৰ পৰা আহিছে আপুনি মই মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছে চ' ইয়াতে কিয় আহিছিলে আপুনি মোৰ বেক পেইন L4 L5ত প্ৰব্লেম আছিলে হয় তো L4 L5ত প্ৰব্লেম হোৱাৰ কাৰণে কি অসুবিধা আপুনি পাই আছিলে এই ৰাইট চাইডৰ ভৰিখন বেলেঞ্চ নাইকিয়া হৈ গৈছিলে কেনেকৈ খোজকাঢ়িছিলে খোজকাঢ়ি দেখাওঁ তেতিয়াতো খোজকাঢ়োঁতে এজন চাপোৰ্ট লাগে লগত এজন লাগে এখনতে এনেকৈ ধৰি খোজকাঢ়িব লাগে প্ৰথম খোজকাঢ়িলে কি হৈছিল বিষাইছিল বিষাই কঁকালত এইখিনিৰ পৰা এই টিকাকেইটা বহুত বিষ আছিলে হয় তাৰপিছত এখনবোৰ বেলেঞ্চ নাপাওঁ চাপোৰ্ট লাগে এজনক এনেকৈ ধৰি খোজকাঢ়িব লাগে আচ্ছা চ' এতিয়া খোজকাঢ়িব পাৰিছে এতিয়া বিন্দাছ খোজকাঢ়িব এতিয়া চাপোৰ্ট নালাগে চিয়'ৰ চ' আজি আমি বেছি লেট নকৰোঁ বৰিং নকৰোঁ সেইটো ভিডিঅ' বনোৱা মাধ্যম সেইটোৱে যে তেখেতক যি অসুবিধা আছিলে বহুত তেনেকৈ মানুহক আছে আপোনালোকে চাব গম পাব তো বহুতে ভাল পাব পাৰিব চ' ষ্টাৰ্ট কৰোঁ না আজি অকলে আহিছে আপুনি বাহ আগততো অকলে অহা নাছিলে ঠিক বিষাইছে অ'কে L4 L5 আছিল না L4 L5 কিমান পুৰণা আছিল এইটো দুমাহ বেছি পুৰণা নাছিলে মানে ঠিকে আছে বাস এতিয়া খোজকাঢ়ি পেলাই চাওক কেনেকুৱা লাগিছে আপোনাৰ ঠিক আছে চিয়'ৰ ঠিক আছে 100% ঠিক আছে চ' আপুনি আমাৰ ফ্ৰেণ্ডছসকলক কি ক'ব আহক আমাৰ ছাৰৰ ওচৰলৈ কাৰোবাৰ যদি কঁকালৰ প্ৰব্লেম আছে বিষৰ নিশ্চয় ভাল হ'ব যিকেইটা কথা বুজাইছোঁ তেনেকৈ ফ'ল' কৰক সোনকালে ভাল হৈ যাব যিমান বাকী আছে সেইকেইটাও ভাল হ'ব অ'কে